নমস্কাৰ পুনৰ এক গুৰুত্বপূৰ্ণ বিষয়লৈ মই দেৱিকা আপোনাক স্বাগতম জনাইছোঁ মহানগৰীত নিখা পুনৰ জব্দ হৈছে 21 কোটি টকা ড্ৰাগছ এখন বিলাখী বাহনৰ পৰা জব্দ হৈছে 21 কোটি টকা ড্ৰাগছ মণিপুৰৰ থৌবালৰ পৰা ড্ৰাগছখিনি খৰবৰা কৰি আনিছিল তিনি খৰবৰাকাৰীয়ে ক্ৰেতা বাহনখনত কৌখলৰে বিভিন্ন ঠাইত লুকুৱাই আনিছিল ড্ৰাগছখিনি তিনি খৰবৰাকাৰীৰ পৰা আৰক্ষীয়ে 198টা পেকেটত উদ্ধাৰ কৰিছে 2.5 কেজি হেৰইন মণিপুৰৰ থৌবালৰ পৰা খৰবৰা কৰিছিল ড্ৰাগছখিনি এই ঘটনাৰ পিছতে আৰক্ষীয়ে তিনি খৰবৰাকাৰী গ্ৰেপ্তাৰ কৰিছে আৰু তিনি খৰবৰাকাৰী নাম হৈছে আমিৰ খান মহম্মদ ইয়াকুব আৰু মহম্মদ জামিৰ নিখা জোৰাবাটত আৰক্ষীৰ তালাচীৰ সময়ত জব্দ হয় বৃহৎ পৰিমাণৰ হেৰইনখিনি কেৱল জোৰাবাটতে নহয় বশিষ্ঠৰ কটাবাৰীটো উদ্ধাৰ হৈছে 1 কোটিৰো অধিক টকাৰ ড্ৰাগছ দীপেন দৈমাৰী নামৰ এজন লোকৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 220 গ্ৰাম হেৰইন আৰু লগতে আৰক্ষীয়ে দীপেন দৈমাৰীৰ মোবাইল ফোনটো জব্দ কৰিছে এটা প্ৰশ্ন হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ড্ৰাগছমুক্ত অসম গঢ়িবৰ কাৰণে বিভিন্ন পদক্ষেপ হাতত লৈছে যদিও আৰক্ষীৰ চকুত ধূলি দি গুৱাহাটী মহানগৰীৰ মাজেৰে বিভিন্ন সময়ত ড্ৰাগছ সৰবৰাহ কৰি আহিছে সৰবৰাহকাৰীয়ে কেতিয়াবা যদি বিলাসী বাহনৰ ভিতৰত উদ্ধাৰ হয় ড্ৰাগছ কেতিয়াবা অইল টেংকাৰৰ ভিতৰতো ড্ৰাগছ উদ্ধাৰ হৈ আহিছে মহানগৰীত ধাৰাবাহিকভাৱে উদ্ধাৰ হৈ আহিছে ড্ৰাগছ ইয়াৰ কিছুদিন পূৰ্বে মহানগৰীত 7 কোটি টকা ড্ৰাগছ জব্দ কৰিছিল আৰক্ষীয়ে তাৰ দুদিনৰ পিছত মহানগৰীত পুনৰ আৰক্ষীয়ে জব্দ কৰিছিল 5 কোটিৰ অধিক ড্ৰাগছ তাৰপিছত আজি পুনৰ জোৰাবাটত আৰক্ষীয়ে জব্দ কৰিছে 21 কোটি টকা ড্ৰাগছ পুনৰ বছৰ তিনি সৰবৰাহকাৰীয়ে মণিপুৰৰ থৌবালৰ পৰা সৰবৰাহ কৰিছিল ড্ৰাগছখিনি আৰু মণিপুৰৰ পৰা গুৱাহাটীলৈ সৰবৰাহ কৰাৰ সময়তে জোৰাবাট আৰক্ষীৰ নিয়মীয়া তালাচীত ধৰা পৰে ড্ৰাগছখিনি বিলাসী বাহনখনৰ বিভিন্ন ঠাইত কৌশলেৰে ড্ৰাগছখিনি লুকুৱাই আনিছিল আৰক্ষীয়ে চিটৰ তলত ডিকিত তেলৰ টেংকিত সকলোতে আৰক্ষীয়ে লুকুৱাই অনা ড্ৰাগছখিনি জব্দ কৰিছে 198টা পেকেটত জব্দ কৰিছে 2 কেজিৰো অধিক ড্ৰাগছ অসম আৰক্ষীৰ কটকটীয়া নিৰাপত্তাৰ পিছতো আৰক্ষীৰ চকুত ধূলি দি সৰবৰাহকাৰীয়ে নিতৌ গুৱাহাটী মহানগৰীৰ মাজেৰে সৰবৰাহ কৰি আহিছে ড্ৰাগছ যিমানে ৰাজ্য চৰকাৰে এখন ড্ৰাগছমুক্ত অসম গঢ়িবলৈ চেষ্টা কৰি আহিছে বিভিন্ন পদক্ষেপ লৈছে কিন্তু তাৰ পিছতো মহানগৰীত দৈনিক ড্ৰাগছ সৰবৰাহ হোৱা ঘটনাই এতিয়া ৰাইজক আচম্বিত কৰি তুলিছে যিমানে কঠোৰ হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰ ড্ৰাগছৰ বিৰুদ্ধে যিমানে কঠোৰ হৈছে তেনেদৰে ড্ৰাগছ সৰবৰাহকাৰীও নিতৌ নতুন নতুন কৌশল অৱলম্বন কৰিবলৈ লৈছে কেতিয়াবা চাবোনৰ পেকেটত ড্ৰাগছ সৰবৰাহ কৰে কেতিয়াবা তেলৰ টেংকিৰ ভিতৰত লুকুৱাই আনে নিতৌ এনেদৰেই আৰক্ষীৰ চকীত ধূলি দি ড্ৰাগছ সৰবৰাহ কৰি আহিছে সৰবৰাহকাৰীয়ে ড্ৰাগছ সেৱনৰ ফলত মৃত্যু হৈছে কেইবাজনো যুৱ প্ৰজন্মৰ মৃত্যু হৈছে আমি মৃত্যুৰ ঘটনা আপোনালোকক জনাই আহিছোঁ পূৰ্বতেও আমি তাৰ পাছতো কিন্তু ড্ৰাগছ খাবলৈ এৰা নাই যুৱ প্ৰজন্মই